বাৰ্থডে চেলিব্ৰেশ্যনত যেতিয়া লগৰবোৰ আহি যায় মোৰ ইয়াত নাচিবলে আৰু মন আছিলে কিন্তু হাই গাইজ ৱেলকাম বেক টু দ্য চেনেল। আজি হৈছে 17 জানুৱাৰী, মোৰ বাৰ্থডে ব্লগৰ কাৰণে যোৰহাটৰ ব্লগ কেইদিনমানৰ পাছত আহি আছে। বাৰ্থডে ব্লগ অলপমান গৰমে গৰমে দিলে ভাল লাগিব, হয় নে নহয়? এডিট কৰি আছো, হোপ জল্দি জল্দি শেষ হয়। যোৰহাটৰ যদি ট্ৰেইলাৰ চাই এইফালে আইব্ৰনত লিংক পাই যাব, ক্লিক ইট এণ্ড ৱাচ ইট। 17 জানুৱাৰী 2003 এটা ল'ৰা জন্ম হৈছিল। আজিতো মোৰ বাৰ্থডে আৰু এতিয়া মই গৈ আছো দিচাংমুখ মোৰ বাৰ্থডে চেলিব্ৰেট কৰিবলৈ। কাফি মজা আয়েগা। মোৰ বাৰ্থডে এটা কাৰণতে ভাল লাগে, মই ফেমিলিৰ লগত বাৰ্থডে চেলিব্ৰেট কৰিব পাৰোঁ। মই ঘৰত থাকোঁ আৰু আজি ইয়াৰ বতৰ বহুত বেছিয়ে ৰ'দ দিছে, জোখতকৈ বেছিয়ে ৰ'দ দিছে। টুপিটো পিন্ধি আহিছোঁ কাৰণে নহ'লে চব কোলা কোলা দেখিলোহেঁতেন। আৰু এইফালে বিহুৰ মাত শুনিছে, বহাগ বিহুৰ মানে এতিয়াৰ পৰা ৰিহাৰ্চেল কৰিছে বিহুৰ কাৰণে। আমি অহাৰ প্লেন আছিলে 11টা বজাত আৰু সদায় আগৰ নিচিনাকৈ উই আৰ অলৱেজ লেট। এতিয়া টাইম হৈছে 12টা বাজিলে। বেলি একদম মূৰৰ ওপৰলৈ আহি গ'ল। মই আগতেই জানো ফ্ৰেণ্ডৰ লগত আহিলে এইটো অৱস্থা হ'বই। 40 মিনিটছ ৱেইট কৰিছো মই। এনেকুৱা দিম না, খুব বেছি 5 মিনিট 10 মিনিট ৱেইট কৰিব পাৰি। 40 মিনিটছ কোনে ৱেইট কৰা ইয়াৰ? ইমান টাইম কৰিছে সিহঁতি। थोड़ा फीलिंग आधा रख ली ध्यान वे, करे ना के तू एक एहसान वे। ए उम्मीद कदे साथ नहीं छड़ेगा, जान बन के तू जान नहीं कटेगा, जान बन के तू जान। ইমান লাহে লাহে গ'লে নাপাম, অলপ স্পীড যাওঁ বলক গাইজ। Oh my god! Wow! Look at Rio. Oh my god! Wow! মই কেক কাটিবলৈ ক'ত আহিছো চব গাইজ। এইটো মোৰ লাইফৰ বেষ্ট বাৰ্থডে চেলিব্ৰেশ্যন হয়। এইটো প্লেছত থেংক ইউ। আমি এতিয়া আছো হৰাগুৰি চাপৰি, এখন ব্ৰহ্মপুত্ৰ। এণ্ড দিছ মাই পাইলট। তোমাক এটা বিগ হেণ্ডশেক। থেংক ইউ ভেৰি মাছ ব্ৰ। নহয় ওলাই থকাটো বাদ দে, তাৰ বস্তু কালিৰ পৰা কেঞ্চেল হৈছিলে। মই এৰিয়ে দিলো, মই বাদেই দিলো। য়েছ কাম অন। আমি প্লেচটো পাই গলোহি আৰু এইটো মোৰ লাইফৰ বেষ্ট বাৰ্থডে চেলিব্ৰেট গাইজ। নেচাৰৰ মাজত, ব্ৰহ্মপুত্ৰৰ বালিৰ মাজত। আৰু আপোনালোকেতো জানে মই নেচাৰ কিমান বেছি ভাল পাওঁ। আৰু ফাইনেলি নেচাৰৰ মাজত, নেচাৰৰ লগত বাৰ্থডে চেলিব্ৰেশ্যন। Oh my god. And মই এতিয়া ঘৰত আছো। ভেৰি চৰি ফৰ বেকগ্ৰাউণ্ড নইজ, ৰিয়েলি চৰি। প্লিজ এডজাষ্ট কৰ লো ইয়াৰ। বলক কেক কাটো। হেপী বাৰ্থডে কিন্তু গাব লাগিব। কাটিছো কাটিছো কাটিছো। Happy birthday to you. Thank you. Happy birthday to you. Namro pelai. मासूमियत लुट जे गई, सब जो चेहरे तो यारी तालावी, जिनी बूगी तेरे तो सांभ भी नहीं होना, दिल टूटिया मेरे तो।
ধুই লওঁ ব্ৰহ্মপুত্ৰৰ পানীত এইখিনি পানী ক'ৰ পৰা আহিছে ब्रह्मपुत्र सीन से आया है सीन से Oh my god! वाह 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 क्रिएटिविटी कुट कुट कर भरा है केक काटी হৈ গ'ল সেলিব্ৰেট কৰি হৈ গ'ল এতিয়া আমি মাউন্টেন ক্লাইম্বিং কৰি আছো সঁচাকৈ গাইজ ইয়াত আহি মনটো একদম ফ্ৰেছ হৈ গ'ল ইয়াত কেক কাটি যিটো ফিল আহিলে নাই ৱাও অমেজিং এফালে পিকনিক চলি আছে এফালে ৱাও গাইজ লুক এট দিছ এহেঁতি অকল ফটো আৰু মই এফালে ফিল ল'বলৈ আহিছোঁ এইডোখৰ জেগাডোখৰ হৈছে আজানপীৰ খৰাগুৰি চাপৰি ধুনীয়া ধুনীয়া বতাহ মাৰি আছে ৱাও এইফালে পিকনিক এটা কথা কওক বেকগ্ৰাউণ্ডত যে বাজি আছে বিহু গানটো এইটো গান শুনি বাৰু আপুনি নাচিবনে আৰু মিউজিক শুনি নাচি উঠা আমি বেলেগৰ পাৰ্টিৰ লগত নাচিবলৈ গৈ আছো মোৰ ইয়াত নাচিবলৈ আৰু মন আছিলে কিন্তু বিহু নামাৰো ইয়মেন নাজানি বিগ বিগ থেংক ইউ আজি তুমি নোহোৱা হলে ইয়াৰ প্লেন কেনচেল হৈ গ'লহেঁতেন আমাৰ গ্ৰুপৰ এটাই প্ৰব্লেম যদি মিউজিক ষ্টাৰ্ট হয় তাতে মানে ষ্টাৰ্ট হৈ যায় বেলেগৰ পিকনিক পাৰ্টিৰ চাউণ্ড আহি আছে অলপ অলপ আৰু আমি তাতে ষ্টাৰ্ট আপ খুদি দেখিলো হিমোগ্লবিনৰ কম থকা ছোৱালীজনী মোক খুৱাইছে বোলে যাওঁ আমি Okay guys, এতিয়া আমি আহিছো আজানপীৰ দৰগাহ এইটো আজানপীৰ দৰগাহ আৰু এইফালে ফাৰ্ষ্ট টাইম শিৱসাগৰে থাকি ফাৰ্ষ্ট টাইম আজানপীৰ দৰগাহত ইনে জাষ্ট এক্সপ্ল'ৰ ইমান ধুনীয়া ভিউ পাই যদি ফটো নেমাৰো লুক এট দ্য ভিউ গাইজ हेलो सर वेलकम टू कैफेटेरिया থেংক ইউ অ'কে গাইজ এতিয়া আমি আহিছো কেফেটেৰিয়া এখন এইবছৰ খুলিছে দিচাং মুখত দিচাং নদীৰ পাৰে ইয়াত বন ফায়াৰ হয় ইয়াত নাইট কেম্পিঙো কৰিব পাৰে গাইজ ইয়াত নাইট কেম্পিং কৰিব পাৰে টেণ্ট আছে 3টা হাই হেৰি গ'ল চা এই ৰখি আছে হাই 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 ইয়াত বহি আপুনি ধুনীয়া ভিউ চাব পাৰে ৱেলকাম টু দিচাং নৈ গাইজ এখন দিচাং ইয়াতো এতিয়া মানুহে পিকনিক খাই আছে ফটোৰ পষ্ট মাৰিবলৈ গৈ গোটেই হাতে চাতে তেল চেল লাগি অৱস্থা বেয়া আৰু আজিৰ দিনটোৰ কাৰ্যক্ৰম ইয়াতে সমাপ্ত হৈছে আৰু থেংক ইউ ছ' মাছ ফৰ ইয়'ৰ ৱাৰ্ম উইচেছ ইয়'ৰ টাইম আৰু এই দিনটোত আৰু স্পেচিয়েল কৰি দিয়াৰ বাবে থেংক ইউ ছ' মাছ বাই বাই থেংক ইউ বাই আজি তুমি নহা হ'লে প্লেন কেনচেল হ'লে তুমি নথকা হ'লে থেংক ইউ বাই বাই